এক্সট্ৰাকে থাকি যোৱা প্ৰসাদখিনি দেখি যদি আপোনাৰ মনতো ভাব হয় আজিনো কি বনাওঁ বুলি ইয়াৰ পৰা নতুনকৈ, তেতিয়াহ'লে এই ৰেচিপিটো এবাৰ ট্ৰাই কৰি চাবচোন। চ' হেল্ল' এভৰিৱান, ৱেলকাম টু Satya's's Kitchen। অসমীয়া পাকঘৰলৈ সকলোকে আদৰণি জনাইছোঁ। আজি লৈ আহিছোঁ লেফ্ট অভাৰ প্ৰসাদৰ পৰা বনোৱা ঘুগুনিৰ এটা স্পেচিয়েল ৰেচিপি। ভিডিঅ'টো শেষলৈকে চাব, তেতিয়া ৰেচিপিটো ভালকৈ বুজি পাব। আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ভিডিঅ'টো যদি ভাল লাগে তেতিয়াহ'লে লাইক এটাও দি দিব। তেতিয়াহ'লে আহক আৰম্ভ কৰোঁ। তিয়াই লোৱা বুট মগু লৈছোঁ। যদি প্ৰসাদ হয় তেতিয়াহ'লে ৩-৪বাৰমান ধুই ল'ব, কাৰণ তাত নিমখ দিয়া থাকে বহুতখিনি। প্ৰসাদততো নাৰিকল আৰু আদাৰ টুকুৰা থাকেই। যদি আপোনালোকে বেয়া পায় তেতিয়াহ'লে বাছি ল'ব, নহ'লে এনেকৈ দি দিলেও বেয়া নালাগে। ইয়াত আৰু মই এড কৰিছোঁ কাবুলী চানা, ডাঙৰ মাহ আৰু ৰাজমাহ। কাবুলী চানা আৰু ৰাজমাহটো প্ৰায়বিলাক ঘৰতেই থাকেই, সদায় এভেইলেবলেই থাকে। যদি নাথাকে তেতিয়াহ'লে অকল প্ৰসাদখিনিৰ লগতো বনাব পাৰিব, বেয়া নালাগে খাবলৈ। ইয়াত মই পাচলিও এড কৰিম। তাৰ কাৰণে লৈছোঁ ৰঙালাও, এটা স্কোৱাছ লৈছোঁ, মিঠা আলু, আদা নহৰু লাগিব অলপমান, মিঠা আলু মই গোটেই টুকুৰা নিদোঁ, পাছে বিলাহী অলপ এটামান লাগিব, ধনিয়া, যদি ধনিয়া নাথাকে মান ধনিয়া ব্যৱহাৰ কৰিব পাৰে, আৰু ল'ম জলকীয়া। এতিয়া এটা প্ৰেছাৰ কুকাৰত প্ৰথমতে আমি মাহ প্ৰসাদখিনি আৰু এই তিয়াই থোৱা বিনছখিনি আমি 4-5টামান হুইচেল দিম, দি সিজাই ল'ম। পানী ইয়াত বেছি দিব নালাগে, জাষ্ট মই প্ৰসাদখিনি ডুবি যোৱাকৈ দিছোঁ। তাৰপিছত ইয়াত অকণমান মই হালধি দিছোঁ, 1/2 টিস্পুনমান, আৰু নিমখ দিছোঁ। ইয়াত নিমখ দিওঁতে চাব, কাৰণ প্ৰসাদতো নিমখ থাকে অলৰেডি অলপমান, ধুই লয় প্ৰসাদখিনি, কিন্তু তথাপিও থাকিব পাৰে নিমখ, সেইটো কাৰণে নিমখটো অকণমান চাই পানী দিব। এতিয়া প্ৰেছাৰ কুকাৰৰ ঢাকনিখন লগাই মই 4-5টামান হুইচেল দিম ইয়াত। আপোনালোকে চাই ল'ব যেতিয়ালৈকে সিজে, ভালকৈ সিজি যায়, যাতে হেৰিখিনি প্ৰসাদখিনি যাতে ভালকৈ সিজি যায় সকলোখিনি। প্ৰেছাৰ কুকাৰটো হয় মানে আমি বাকী পাচলিখিনিও ৰেডি কৰি ল'ব লাগিব এতিয়া। তেতিয়াহ'লে আহক আমি বাকী পাচলিখিনিও ৰেডি কৰি লওঁ। ৰঙালাও মই ইয়াত সৰুকৈ এটুকুৰা লৈছোঁ, বেছি ডাঙৰকৈ লোৱা নাই, এটুকুৰা চিটি লৈছোঁ অকল। এইখিনি এতিয়া বাকলি গুচাই লওঁ। স্কোৱাছখিনি কাটি মই এনেকৈ পানী তিয়াই থৈছিলোঁ, তেতিয়া ইয়াৰ আঠাটো হাতত নালাগে, অলপ দেৰি তিয়াই থ'ব লাগে কাটি পানী। ইয়াৰো স্কোৱাছৰো মই মাত্ৰ 4ভাগৰ 1ভাগ লৈছোঁ। তো যিটো মিঠা আলু আছে, মিঠা আলুৰ মই আধা টুকুৰাই দিম। এয়া অকণমান ভাজিখনত অকণমান মিঠা ভাৱ এটা আহিলে তেতিয়া ভাল লাগে। আলু দিব পাৰি ইয়াৰ সলনি। তাৰপিছত নহৰু কেইটামান গুচাই লৈছোঁ, আদা মই এনেকুৱা এটুকুৰা দিছোঁ, বিলাহী এটাই দিম, ডাঙৰ বিলাহী, ডাঙৰ চাইজৰ বিলাহী এটা। এতিয়া পাচলিখিনি সৰু সৰুকৈ কাটি লৈছোঁ। এইখিনি মোৰ কাটি হৈ গ'ল চব্জি। এনেও বেছি মই ডাঙৰকৈ কটা নাই, মিডিয়াম চাইজতে কাটিছোঁ। লগতে আদা নহৰুখিনিও পিচি লৈছোঁ। এতিয়া এখন কেৰাহীত 3 টেবুল চামুচমান মিঠাতেল গৰম হ'বলৈ দিছোঁ। তেলখিনি গৰম হ'লেই মই ইয়াত 3 খিলা তেজপাত, চাহী জিৰা 1 টিস্পুন দিছোঁ, খুন্দি লোৱা আদা নহৰু ইয়াৰ মই এতিয়া 1 টেবুল স্পুনমান দিছোঁ, কেঁচা জলকীয়া 2টা দিছোঁ, যিটো মই অথনি ক'বলৈ পাহৰিলোঁ, আপোনালোকে টেষ্ট অনুযায়ী দিব পাৰে।
এতিয়া মছলাখিনি মই 2-3 মিনিট মানৰ কাৰণে ফ্ৰাই কৰি ল'ম। ইয়াত মই গেছৰ ফ্লেমটো মিডিয়াম স্লোত ৰাখিছোঁ। মছলাখিনি ফ্ৰাই হোৱাৰ পিছতে মই ইয়াত কাটি লোৱা বিলাহীখিনি এড কৰি দিছোঁ। বিলাহীখিনি অকণমান গলি যোৱালৈকে ভাজি ল'ম। বিলাহীখিনি গলিলে ইয়াত মই পাচলিখিনিও দি দিছোঁ। তাৰপিছত এড কৰিছোঁ 1 টিস্পুন হালধি। স্মোকড পেপৰিকা পাউডাৰ দিছোঁ 1 টেবুল স্পুন। এইটো জ্বলা নহয়, যদি নিবিচাৰে নিদিবও পাৰে আপোনালোকে। নিমখ দিছোঁ 1/2 টিস্পুন, যিহেতু ঘুগুনিখিনিতো নিমখ দিয়া আছে। এতিয়া এই পাচলিখিনি ভালদৰে সিজাই ল'ম। এইখিনি মই ঘুগুনিখিনিৰ লগত একেলগে নিদিলোঁ, কাৰণ যদি একেলগে দি দিওঁ তেতিয়া পাচলিখিনি একেবাৰে গলি যাব, গোটা হৈ চেপত নাথাকিব। সেইটো কাৰণে মই বেলেগকৈ সিজাই লৈছোঁ। ঢাকনখন লগাই যদি সিজাই তেতিয়াহ'লে অতি সোনকালে সিজি যায়। যদি প্ৰয়োজন হয় পানীও দিব পাৰে। পিছে পাচলিখিনি মোৰ ধুনীয়াকৈ সিজিছে আৰু এইফালে মোৰ প্ৰেছাৰটো নিজে নিজে ঠাণ্ডা হ'ল। ইয়াত সকলোখিনি একদম ধুনীয়াকৈ সিজিছে দেখিছোঁ। এতিয়া এই সিজাই থোৱা বুট মগুখিনি পাচলিখিনিত দি দিছোঁ। সকলোখিনি মিক্স কৰি এইখিনি সময়তে আপোনালোকে নিমখটো চেক কৰি চাব পাৰে আৰু লগতে যদি অলপ গ্ৰেভি বিচাৰে তেতিয়াহ'লে পানীও এড কৰিব পাৰে। এতিয়া ঘুগুনিখিনি মই ঢাকন লগাই স্ল' ফ্লেমতে 15 মিনিট মানৰ কাৰণে সিজিবলৈ দিম। গেছটো অফ কৰি মই এতিয়া ইয়াত 1 টিস্পুনমান কেঁচা মিঠাতেল এড কৰিছোঁ। যদি আপোনালোকে কেঁচা মিঠাতেলৰ গোন্ধটো বেয়া পায় তেতিয়াহ'লে নিদিব, কিন্তু এবাৰ যদি ভাল পায় তেতিয়াহ'লে এবাৰ দি চাবচোন, কি ধুনীয়া টেষ্ট হয় আপোনালোকে গম পাব তেতিয়া। আৰু শেষত অকণমান কাটি লোৱা ধনিয়া পাত দিছোঁ। যদি ধনিয়া পাত নাথাকে তেতিয়াহ'লে মান ধনিয়া পাত দিব পাৰে। আশা কৰিছোঁ ৰেচিপিটো এবাৰ নিশ্চয় ট্ৰাই কৰিব, আৰু যদি ভিডিঅ'টো ভাল লাগিলে তেতিয়াহ'লে লাইক, শ্বেয়াৰ আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব, আৰু মোৰ চেনেলটো এবাৰ ছাবস্ক্ৰাইব কৰি দিব। তেতিয়াহ'লে আজিলৈ আহিছোঁ। নমস্কাৰ।